হয় আমাৰ ইতিমধ্যে আমাৰ 2023-24 যিটো ষান্মাসিক ছেশ্যন আছে সেইটোৰ কাৰণে ইতিমধ্যে নামভৰ্তিৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। আমাৰ 13 তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু আমাৰ নতুনকৈ আমি বৰ্তমান নামটো চেঞ্জ হৈছে আপোনালোকক আমি জনাব খুজিছোঁ। আগৰ যিটো আইডল নাম আছিলে ইনষ্টিটিউট অফ ডিষ্টেন্স এণ্ড অপেন লাৰ্ণিং আছিলে, এতিয়া সেই নামটোৰ পৰিৱৰ্তে নতুন নাম এটা হৈছে চেণ্টাৰ ফৰ ডিষ্টেন্স এণ্ড অপেন এডুকেশ্যন CDOE, শ্বৰ্টলি আগত আইডল বুলি কোৱা হৈছিলে, এতিয়া CDOE। আৰু আমাৰ বৰ্তমান 4টা বিষয়ত আমাৰ ইয়াতে মাষ্টাৰ ডিগ্ৰীৰ প্ৰগ্ৰেম হ'ব, অসমীয়া, পলিটিকেল ছায়েন্স আৰু ইংলিছ আৰু MSc IT হ'ব। বৰ্তমান এই 4টা বিষয়ত আমি গুৱাহাটী ইউনিভাৰ্চিটিয়ে এই 4টা বিষয়ৰ অনুমোদনৰ কাৰণে ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যনক লিখিছিলে। আমি ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যনৰ পৰা এই 4টা বিষয়ত সম্পূৰ্ণ যিখিনি যাৱতীয় অনুমোদন লাগে আমি সেইখিনি লাভ কৰিছোঁ। গতিকে এই 4টা বিষয়ত ছাত্ৰ ছাত্ৰীসকলে এতিয়া এডমিশ্যন ল'ব পাৰে MA ফাৰ্ষ্ট ইয়াৰৰ কাৰণে। আৰু কিছুমান ছাত্ৰ ছাত্ৰী দুই এটা ফোন আহিছে আমালৈ যে কিবা অসুবিধা, আগত যিটো কিবা এটা অসুবিধা আছিলে সেই কোনো ধৰণৰ অসুবিধা নাই। আমি সম্পূৰ্ণৰূপে যিখিনি বিধিগত যিটো অনুমোদন লাগে বিশ্ববিদ্যালয় অনুদান আয়োগৰ পৰা আমি সেইটো গোটেইখিনি লাভ কৰিছোঁ। আৰু এই অনুমোদনটো আমাৰ যোৱা জুন মাহৰ 8 আৰু 9 তাৰিখে এটা ইনস্পেকশ্যন আছিলে, ভাৰ্চুৱেল ইনস্পেকশ্যন, 2-দিন প্ৰগ্ৰেম আছিলে। তাত তেওঁলোকে আমাৰ বিশ্ববিদ্যালয়ৰ এই যিটো ইনষ্টিটিউট ডিষ্টেন্স এডুকেশ্যনৰ গোটেইখিনি কথা, প্ৰতিটো বিষয়ে তেওঁলোকে চালি জাৰি চাই তন্নতন্নকৈ আমাৰ পৰা গোটেইখিনি তথ্য লৈছে, তেওঁলোকে পৰ্যবেক্ষণ কৰিছে। এই পৰ্যবেক্ষণৰ পিছত তেওঁলোকে আমাক আৰু এই নতুন চেণ্টাৰটো, ডিষ্টেন্স এডুকেশ্যনৰ চেণ্টাৰটো যিটো CDOE বুলি কোৱা আছে, এইটোত অনুমোদন জনাইছে।